আমাকে জোতে দিয়ে দিও, জোতে দিয়ে দিই দিও, কাকে দিও এইটো কাম আছে আৰু, এইটো আপুনি ইয়াক ভৰাই দিব লাগিব সিঁচি পেলাই, অকমান আকৌ মই ভৰাই দিব পাৰিম, পাৰিম ভাল লাগিছে, তোমালোক যে আহিলা মোৰ খুব ভাল লাগিছে, পুলিচৰ ল'ৰা এটা আহিছে এই তেনেকুৱা আহি পেলাই মোৰ এনেকে চহী নিছে, নাম নিছে, ফটো নিছে, ঘৰতে ভোটটো দিয়া মই ভাল পাইছোঁ, মই যে তালে যাব নোৱাৰিম, অহাৰ পৰা ভাল, খুব ভাল পাইছোঁ, গম পাইছা, মই খুব ভাল পাইছোঁ, তোমালোক যে ভাল পাইছোঁ, ভাল পাইছোঁ, মই বেয়া নাপাওঁ না, চৰকাৰৰ কথা মই বেয়া নাপাওঁ, ভালেই পাওঁ, আপোনাৰ এইটো কাম আছে আৰু, এইটো আপুনি ইয়াক ভৰাই দিব লাগিব সিঁচি পেলাই, অকমান আকৌ মই ভৰাই দিব পাৰিম, পাৰিম ভাল লাগিছে, তোমালোক যে আহিলা মোৰ খুব ভাল লাগিছে, পুলিচৰ ল'ৰা এটা আহিছে এই তেনেকুৱা আহি পেলাই মোৰ এনেকে চহী নিছে, নাম নিছে, ফটো নিছে, ঘৰতে ভোটটো দিয়া মই ভাল পাইছোঁ, মই যে তালে যাব নোৱাৰিম, অহাৰ পৰা ভাল, খুব ভাল পাইছোঁ, গম পাইছা, মই খুব ভাল পাইছোঁ, তোমালোক যে ভাল পাইছোঁ, ভাল পাইছোঁ, মই বেয়া নাপাওঁ না, চৰকাৰৰ কথা মই বেয়া নাপাওঁ, ভালেই পাওঁ, এইবাৰ নিৰ্বাচনত সবাতোকৈ গুৰুত্ব দিয়া হ'ব আপোনাৰ মতামতক। লাইভত আপুনি জনাওক আপোনাৰ প্ৰিয় নেতা কোন, আপোনাৰ মতে এইবাৰ কোন দলে মাৰিব সেই হাঁহি, প্ৰতিটো সমষ্টিৰ ভোটাৰৰ মত লাইভ, স্টাৰ চিমেণ্ট টাইম 8 জনাদেশ, powered by data machine.